এটিএমত সোমাল এটা হরিণ। কেনেকৈ প্রবেশ করিলে এটিএমত? প্রথমে চাওক এটিএমৰ ভিতৰত আবদ্ধ হরিণটুক। ছটফটাইছে, ওলাই যাবলৈ কিন্তু পৰা নাই। বনাঞ্চলৰ পৰা অহা হরিণটোৱে খোজ থবও পৰা নাই ভালদৰে। কত কেনেকৈ আহি সোমালহি অমাত জন্তুটো? জানিব পৰা মতে কুকুৰৰ ভয়ত এটিএমত সোমাই গৈছিল হরিণটো। তাৰ পিছত বন্ধ হৈ পৰিল এটিএমৰ দুৱাৰ আৰু এনেকৈ আবদ্ধ হৈ থাকিল বহু সময় ভিতৰত। এই ভিডিঅটো গুজৰাটৰ আমৰেলীৰ বুলি জানিব পৰা গৈছে। শেষত বন বিভাগে খবৰ পাই উদ্ধাৰ কৰে হরিণটো। News desk, Time 8.